हेलो एवरीवन, वेलकम टू माय चैनल। आज मैं अपनालोकर माजले लै आहिसो रेस्टुरेंट स्टाइल मसाला एग करी लगते थाकिबो टिप्स केनेकनो आमी एग करीखनर रंगटो रेस्टुरेंटर दरे करिबो पारु। आहोक तेते भिडियोटो आरम्भ करू। इयार बाबे मय लैछो चारिटा बयल कणी, तिनटा आलु डांगरके काटि लैछो, एटा डांगर बिलाही मिहिके कुट्टा, दुटा डांगर पियाजर पेस्ट, आदा नहुरर जलकिया पेस्ट एक चामुच, लगत लैछो केटामान किसमिस, एखिला तेजपात, इलाची, लौंग, दालचिनी और अकनमान जालुक। इतना मैं कणीकटा एटाटे अकनमान अकियाई लम। देखी से मैं केनेके अलप अलपके काटि लैछो, गुटेकटा कणी एनेके काटि लब। इतना मैं गेसत एखन केराही बहाय गरम होबले दिसिलु और गरम होवात तात मिठातेल दि दिसु। तेल गरम होवात मैं अकनमान हालधि तात दि दिसु। আৰু এতিয়া মই কণীকেইটা তাত ভাজি ল'ম। কণীকেইটা মই ইয়াত দিয়াৰ আগত অকণমান নিমখ সানি লৈছিলোঁ। আৰু এই কণীখিনি মই এতিয়া লৰাই লৰাই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এইখিনি ৰঙা হৈ আহিছে আৰু মই এতিয়া এইখিনি তেলৰ পৰা কাঢ়ি থ'ম। এইবাৰ মই সেই একেখিনি তেলতে আলুখিনি ভাজি ল'ম। এইবাৰ ইয়াত যোগ কৰি দিম অকণমান নিমখ। ভালকৈ লৰাই মই ঢাকোনখন লগাই দিম যাতে এই আলুখিনি 80% সিজাৰ লগতে অকণমান ৰঙচুৱা হৈ আহে। মাজে মাজে এইখিনি লৰাই থাকিব। এইখিনি ভজা হৈ গ'ল আৰু এতিয়া মই এইখিনিও তেলৰ পৰা কাঢ়ি থ'ম। এইবাৰ মই সেই একেখিনি তেলতে ইলাইচি, দালচেনি, লং, জালুককেইটা আৰু তেজপাতখিলা দি দিছোঁ। লগতে দিম অকণমান চেনি। এইখিনি কেৰামেলাইজ হ'বলৈ দিব, তেতিয়া ৰংটো খুব ধুনীয়া হয়। আৰু তাতে মই এবাৰ দি দিলোঁ পিঁয়াজৰ বটাখিনি। এইখিনি অকণমান লৰাই ভাজি ল'ম। আৰু তাতে যোগ কৰি দিম আদা নহৰু আৰু জলকীয়াৰ পেষ্টখিনি। আৰু এতিয়া মছলাখিনি কেঁচা গুণ নোযোৱালৈকে ভাজি থাকিম। মছলাখিনি কাষৰ পৰা তেল বিৰিঙি উঠিছে আৰু এতিয়া ইয়াত যোগ কৰি দিম অকণমান জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি, অকণমান ৰেড চিলি পাউডাৰ আৰু এইখিনিও এতিয়া ভালকৈ লৰাই দিম। মছলাখিনি ভালকৈ ভাজিলে গ্ৰেভিখনৰ ৰংটো খুব ধুনীয়া হয়। এইবাৰ ইয়াত যোগ কৰি দিম আমি কাটি থোৱা বিলাহীখিনি, লগতে কিচমিচকেইটাও। এতিয়া ভালকৈ এইখিনি লৰাই দিম। এইবাৰ ইয়াত যোগ কৰিম অকণমান নিমখ। নিমখ দিওঁতে মন কৰিব আমি আগতেও নিমখ দিছোঁ। লগত অকণমান হালধি দি লৰাই মই এইখিনি ঢাকোন লগাই দিম যাতে বিলাহীখিনি সোনকালে গলি যায়। বিলাহীখিনি গলি যোৱাত ইয়াত এতিয়া যোগ কৰি দিম আমি ভাজি থোৱা আলুখিনি। এইখিনি দি মই আকৌ ভালকৈ লৰাই দিম যাতে মছলাখিনি আলুত লাগি যায়। পুনৰ ঢাকোন লগাই দিম যাতে এইখিনি সিজি আহে। 5 মিনিটৰ পিছত ঢাকোন খুলি মই ইয়াত যোগ কৰি দিম অকণমান গৰম পানী। আপোনালোকে যিমান গ্ৰেভি বিচাৰে সিমানখিনি পানী দিব। 15 মিনিট লগাই দিম যাতে এইখিনি সোনকালে সিজি আহে। এইবাৰ মই ইয়াত যোগ কৰি দিম আমি ভাজি থোৱা কণীকেইটা আৰু এইখিনি দি ভালকৈ লৰাই দিম। এনেকেই মই 2 মিনিটমান ভাজি ল'ম আৰু আমাৰ ৰেষ্টুৰেণ্ট ষ্টাইল মছালা এগ কাৰি ৰেডি হৈ যাব। এয়া চাওক, আমাৰ মছালা এগ কাৰি ৰেডি। আজিৰ ৰেচিপিটো যদি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। পুনৰ লগ পাম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।